Samsung Galaxy S10 Lite ওপৰত চাওঁ ফিচাৰ কি কি আছে ফোনটো আৰু স্পেচিফিকেশন কি কি আছে আৰু 40000 ৰ ভিতৰত ফোনটো worth it হয় নে নহয় মেটো চাওঁ so hey guys Anik here and we're watching TFC तो এইটো হৈছে Samsung Galaxy S10 Lite আপোনালোকে চাব পাৰে ফোনটোত আপোনালোকে 6.7 ইঞ্চ ফুল HD প্লাস Super AMOLED Infinity O ডিসপ্লে পাব Then phone to back side jodi apni sai then yat apnaloke triple rear camera setup pabo phone to jodi right side e so ami power on off switch or volume plus and minus switch to paam or left side e ami sim tray to paam phone to jodi ami bottom on sound then ami speaker grills or type C connector to paam to edu asil gode phone to overview apnaloke sala so ami all of sound eta extra specification or phone to ki ki ase software binaba sabo gole ami phone to run hoise Snapdragon 855 processor to jonu bahut bhal flexible level processor hoy mane last year hoy processor to but still bahut bhal processor to aru yak run korise Android 10 aru Samsung One UI 2.0 to to bahut UI to bahut bhal hoy aru new UI hoy to One UI to আপোনালোকে ম্যাক্সিমাম ভাল ভাল আপডেট পাই থাকিব আৰু ফোনটোৰ বেটাৰী বিনবা যদি আমি চাব যাম ফোনটোৰ বেটাৰী পাম আমি 4500 mAh বেটাৰী আৰু লগতে এটা ফাষ্ট চাৰ্জাৰ সাপোৰ্টও আছে কিন্তু আউট অফ দা বক্স আপোনালোকে বক্সৰ ভিতৰতে পাব কিন্তু বহুত ভাল 30 মিনিটত মিনিমাম ফোনটো আধা to 50% চাৰ্জ কৰি দিয়ে মানে যদি আপোনাৰ জিৰ' থাকে ফোনটো তো হেতু বিনবা বহুত চাব গলে বহুত ভাল হয় আৰু পাছফালে যদি চাও আমি কেমেৰা যদি চাও দেন কেমেৰা বিনবা আমি তিনটা কেমেৰা পাম ইয়াত 5 MP আমি ম্যাক্ৰো কেমেৰা পাম 48 MP প্ৰাইমাৰী কেমেৰা আৰু 12 MP আল্ট্ৰা ওয়াইড কেমেৰা এটা পাম কিন্তু বহুত ভাল হয় আৰু এটো কেমেৰাটো বহুত ফিচাৰ আছে ভিডিওত আপোনালোকে 4K ভিডিও শুট কৰিব পাৰিব লগতে হেৰি স্লোমো এনাল এবোৰ এফেক্ট আপোনাৰ ফিচাৰ বিলাক আছে সো এটো পিনবা চাবলৈ বহুত ভাল আৰু ফ্ৰণ্টত যদি চাও আমি 32 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা এটা পাম যোনটো সফটওয়্যাৰ থ্ৰু দি এটা ফ্ৰণ্ট কেমেৰা এটাই হ'ব বাট সফটওয়্যাৰ থ্ৰু দি আপোনালোকে এটা আল্ট্ৰা ওয়াইড এংগেলৰ আপোনালোকে এটা হেৰি কৰিব পাৰিব যে সুইচ কৰিব পাৰিব অকমান ফ্ৰেমটো ওয়াইড হৈ যায় সো নৰ্মেল আৰু ওয়াইড দুটাই পাব আপোনালোকে ফ্ৰণ্টত যে কেমেৰা এটা হ'ব সফটওয়্যাৰ থ্ৰু দি আপোনালোকে ওয়াইডৰ অকমান যাব পাৰিব সো এটো আছিল গুটে S10 Lite গুটে স্পেসিফিকেশন আৰু মেইন ফিচাৰ বিলাক সো আৰু এটা কথা ক'ব গলে ফোনটো বহুত এটা নৰ্মেল প্ৰাইস যেটো 40000 অলপ জানো হাই হয় বাট এতিয়া সাইজ এটা যদি আমি যেটো মাৰ্কেটত যদি আমি চাও 40000 ৰ ভিতৰত এটো ফোন যেটো স্পেসিফিকেশন দিছে এটো worth it হয় একেবাৰে ক'ব গলে কাৰণ মানে বহুত ফোন বিলাক কিছুমান বস্তু নাথাকে কিছুমান বস্তু থাকে নাথাকে তেনেকুৱা কিছুমান হয় বাট এটো মানে চাব গলে ওভাৰঅল সবে আছে ক'ব গলে ভাল কেমেৰা পাব ফ্ৰন্ট কেমেৰা আপুনি ভাল পাই যাব বেটাৰী ভাল পাই যাব প্ৰচেছৰটো পুৰা ফ্লেক্সিবল লেভেল প্ৰচেছৰ যোনটো গেমিং সিমিং বিনা একো প্ৰবলেম নাপায় দেন আপুনি যদি হেৰি চাই বেটাৰী বিনা চাই দেন আপোনাৰ ফুল স্ক্ৰিন চাই সব 6.7 ইঞ্চ ফুল HD প্লাস Infinity O AMOLED প্যানেল পাই যাব ডিসপ্লেটো সো বহুত ভাল ফোন হয় এটো যদি আপোনালোকে বিচাৰে ল'ব পাৰে আৰু এটো দুটা ভেৰিয়েন্টত আছে 8GB RAM 128GB আৰু 8GB RAM 256GB আৰু কালাৰ তিনটা পাব প্ৰিজম ব্ল্যাক প্ৰিজম ব্লু আৰু প্ৰিজম হোৱাইট মই যোনটো হেনছন ললো হেটো প্ৰিজম হোৱাইট কালাৰটো হয় আৰু প্ৰাইস কিটা যদি আমি চাও 8GB 128GB টো প্ৰাইস হৈছে 43000 ৰ ভিতৰত পাই যাব অকমান কম হ'ব পাৰে বাট মই ৰাউন্ড কৰি কৈছো 42800 600 তেনেকা ভিতৰত পাব মই কৈছো 43000 এ ধৰিছো 8GB RAM 128GB টো 43000 ৰ ভিতৰত পাব আৰু 8GB RAM 512GB ষ্টৰেজ টো যোনটো মানে হাইয়েষ্ট হেটো আপোনালোকে পাব 48000 ৰ ভিতৰত সো এই দুটা ভেৰিয়েন্টে আছে 8GB 128 আৰু 8GB 512GB এই দুটা ভেৰিয়েন্ট আছে আৰু তিনটা কালাৰ পাব আপোনালোকে চালে যদি আপোনালোকে ফোনটো ল'ব বিচাৰে দেন তলত মই ডেসক্ৰিপচনত এড্ৰেছ দিটো আছে Samsung Golaghat এক্সক্লুসিভ শোৰুমৰ আপোনালোকে তাত কন্টাক্ট কৰি আপোনালোকে ফোনটো ল'ব পাৰিব তো যদি ভিডিওটো ভাল লাগিলে ভিডিওটো অকন শেয়াৰ কৰিব লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব যদি অকমান টেকনলজিৰ আপোনাৰ ইন্টাৰেষ্ট আছে বা এনেকুৱা কন্টেন্ট আৰু যদি ইন ফিউচাৰ চাব বিচাৰিছে সো থ্যাঙ্কস ফৰ ওয়াচিং উই আর সাইনিং অফ পিস